বিশ্বনাথ জিলাত মুঠ নগৰাকীকৈ জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে আৰু গহপুৰত পাঁচগৰাকী আৰু তাৰে চতিয়াত বিশ্বনাথ জিলাৰ চতিয়াত এগৰাকী ইতিমধ্যে আক্ৰান্তৰ মৃত্যু ঘটিছে আৰু এই মুহূৰ্তত গহপুৰৰ সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ উপস্থিত হৈছে বিশ্বনাথৰ জিলা বিষয়া ডক্টৰ এলিজা বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ আজি দেখিছোঁ আপুনি বিশ্বনাথৰ পৰা আহি গহপুৰৰ বিভিন্ন প্ৰান্তত আপুনি গ'ল কোন কোন ঠাই পৰিদৰ্শন কৰিলে মই এতিয়া ককিলালৈ গৈছিলোঁ ককিলাত এজন ল'ৰা আক্ৰান্ত হৈছিলে তেওঁ টি এম চি এইচত আছিলে তাৰ পৰা তেওঁ এতিয়া ৰি ৰিকভাৰী হৈ ঘৰত আছে গতিকে তেখেতক এবাৰ চাই আহিলোগৈ আৰু আমি বাকী ঠাইখিনিও যি পাৰোঁ এতিয়া মানে পৰ্যবেক্ষণ কৰিম আৰু বিশ্বনাথ জিলাত মুঠকেইগৰাকী বিশ্বনাথ জিলাত মুঠতে নগৰাকী আক্ৰান্ত হৈছে নগৰাকীৰ ভিতৰত গহপুৰ ব্লক পি এইচ চিৰ পাঁচগৰাকী বিহালী ব্লক পি এইচ চিৰ এগৰাকী আৰু বিশ্বনাথ চাৰিআলি ব্লক পি এইচ চিৰ তিনিগৰাকী আক্ৰান্ত হৈছে এগৰাকী মৃত্যু হোৱা খবৰ পাইছোঁ বাইদেউ সত্য বিশ্বনাথ ব্লক পি বিশ্বনাথ চাৰিআলি ব্লক পি এইচ চিৰ চতিয়াৰ এগৰাকী মহিলাৰ মৃত্যু হৈছে হয় বাইদেউ আপোনালোকে পদক্ষেপ কেনেকুৱা ধৰণৰ গ্ৰহণ কৰিছে কিয়নো অনাগত দিনত ৰাজ্যৰ বিভিন্ন জিলাসমূহলৈ যদি চাওঁ ব্যাপক হাৰত কিন্তু সংক্ৰমণ আক্ৰান্ত হৈছে লোকসকল গতিকে আপোনালোকে বিশ্বনাথ সমগ্ৰ জিলাখনত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বিশ্বনাথ জিলাখন এক্সোৱেলি জাপানীজ এনকেফেলাইটিছৰ এণ্ডেমিক ডিষ্ট্ৰিক্ট প্ৰত্যেক বছৰেই এইটো ছিজনত হয়েই সেইকাৰণে আমি এপ্ৰিল মাহৰ পৰাই ৰাইজক সজাগ কৰিবৰ কাৰণে এৱাৰনেছ মিটিংবোৰ পাতি আছিলোঁ তাৰোপৰি আঁঠুৱা ঔষধীকৰণ এই কামখিনি আমি কৰি আছোঁ আৰু ফিভাৰ ছাৰ্ভে যদি কাৰোবাৰ জ্বৰ হৈছে তেওঁলোকৰ ব্লাডশ্লাইড লৈ পেলাই পৰীক্ষা কৰা কামবোৰ কৰি আছিলোঁ আৰু এতিয়াও আমাৰ পূৰ্ণোদমে কাম চলি আছে বাইদেউ এই ৰোগবিলাকৰ পৰা হাত সাৰিবলৈ সাধাৰণতে আঁঠুৱা ব্যৱহাৰ কৰিব লাগে বা সেইখিনি সকলোৱে জানে আৰু কেনেদৰে এই ৰোগৰ পৰা হাত সাৰিব পাৰি প্ৰথম কথা হৈছে কি জাপানীজ এনকেফেলাইটিছ এবিধ হৈছে কি আপোনাৰ ভাইৰেল বেমাৰ আৰু এই ভাইৰেল বেমাৰটো ভেকচিনেশ্যন কৰিলেহে বাচিব পাৰে আৰু সেইকাৰণে আমাৰ কি হয় শিশুবিলাকক আজিকালি ৰুটিন ইমুনাইজেচনত ভেকচিনেশ্যনটো দিয়া হয় আৰু ভেকচিনেশ্যন ল'লে বেমাৰত আক্ৰান্ত হ'লেও তেখেত মানে মৃত্যুৰ পৰা হয়তো হাত সাৰিব পাৰে সেইকাৰণে ভেকচিনেশ্যনটো আমাৰ কৰি থকা হৈছে গতিকে সকলো শিশুৱে যাতে ভেকচিন লয় এই বেমাৰবিধ বিশেষকৈ শিশু বা বয়োজ্যেষ্ঠ লোক বেছি আক্ৰান্ত হয় হয় কাৰণ ইমিউনিটিটো সাধাৰণতে শিশুৰ আৰু বয়োজ্যেষ্ঠ লোকৰ কম থাকে গতিকে সাধাৰণতে এই বয়সৰ লোক আক্ৰান্ত হোৱা দেখা যায় বিশ্বনাথ জিলাত নগৰাকী যিহেতু তাৰ কেইগৰাকী শিশু বা কেইগৰাকী বয়োজ্যেষ্ঠ বয়োজ্যেষ্ঠ দুগৰাকী আৰু বাকী সাতগৰাকীয়ে শিশু আৰু কিশোৰ ধন্যবাদ জনাইছোঁ বাইদেউ আৰু এনেদৰে আমি জিলা মেলেৰিয়া বিষয়া বাইদেউৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিলোঁ তেওঁ সকলোখিনি তথ্য জনালে আৰু ইতিমধ্যে যিখিনি যাৱতীয় ব্যৱস্থা মেলেৰিয়া বিভাগৰ ফালৰ পৰা কৰি থকা পৰিলক্ষিত হৈছে